কি হল জানা, মোর যে ঘরত অকনো মন নব, মই কেতিয়া আহিম, কেতিয়া আহিম তোমাৰ ওচৰলে? মোৰো ভাল নালাগে জানানে, কেতিয়া মানুহটো ওলাই যায় আৰু কেতিয়া তুমি আহিবা তাকেই ভাবি থাকো। ঘৰত যে কিমান গালি খাই আছো, কাম বন একোৱে নকৰো, খালি তোমাৰ কথাই ভাল লাগে জানা। লুমি, লুমি, মাত শুনিছো, এইটো কোন? তই ইয়াত কিয়? হা, এইবিলাক এইবিলাক মই ঘৰৰ পৰা ওলাই যোৱাৰ পিছত এইবিলাক হব আজি, ওলা বাহিৰলৈ ওলা। মই কোনোদিনে ভবা নাছিলো তই ইমান ব্যভিচাৰিণী তিৰোতা বুলি, ইমান ব্যভিচাৰিণী তিৰোতা বুলি মই কোনোদিনে ভবা নাছিলো তোক। ইমান দিনে আনৰ ঘৰত শুনি আছিলো, নিউজত, বাতৰি কাকতত সেইবিলাক পাই আছিলো পৰকীয়া, আৰু আজি পৰকীয়া মোৰ ঘৰত, মোৰ ঘৰত পৰকীয়া। তোৰ ঘৰ কত? কি হৈছে বিন্দু? হা, কি হল? অবিনাশ, আহা আহক দেউতা, আহক, বৰ ভাল সময়ত আপুনি উপস্থিত হৈছে, আহক আহক। কি হৈছে বিন্দু? অবিনাশ তুমি যে মোক ফোন কৰিছা, মই তেতিয়া কামলৈ গৈ আছো। দেউতা ইমান দিনৰ মূৰত মোৰ ঘৰলৈ আহিছে, মই বাৰু কামলৈ যাব পাৰোনে? মই উভতি আহিছো জানা, আহি মই সোমাইছো, মই সোমায়ে ইহঁতৰ হাঁহি খিকিন্দালি অশ্লীল কথা বতৰা মই শুনি আছো, বুজিছা? মই চাইকেলখন তাত থৈছো, থৈ আহি পেলাই মই খিৰিকীৰ ওচৰত পৰি পেলাই চব শুনিছো, ইমান লেতেৰা কথা, ইমান অশ্লীল কথা, বুজিছানে? আহি পাইছো, দৰ্জাখন হুক লগাই দিছো, মাতিছো, দৰ্জা খুলি দিয়াৰ পিছত গৈ পেলাই এই কুকুৰটোক, এই কুকুৰ মই চিনি নাপাওঁ কৰ পৰা আহিছে, ইয়াক মই বিচনাৰ তলত পাইছো। দেউতা, দেউতা মই কি কম এতিয়া, আপুনি কওক, মই কি কম? আপোনাৰ যিয়ে কৰ বিচাৰে আপুনিয়ে কৰক, মই একো নকওঁ দেউতা, শেষ কৰি পেলাইছে মোক। মই অবিনাশ, মই কোনো দিনে সন্দেহ কৰা নাই, মানে সন্দেহ কৰিম কিয়, কচোন? সন্দেহী মনৰ মানুহ হলেহে সন্দেহ কৰিম, মই কোনো দিনে এইবিলাক কথা ভবাই নাই যে মোৰ লগত ইমান ডাঙৰ এটা অন্যায় হৈ আছে, মই সদায় ঘৰৰ পৰা ওলাই যোৱাৰ পিছত এইবিলাক হয়।